নমস্কাৰ বন্ধুসকল সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ট্ৰাইংগুল একাডেমীলৈ আজি পুনৰ এটা নতুন বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ বিজ্ঞানৰ দ্বিতীয় অধ্যায় অৰ্থাৎ খাদ্যৰ উপাদান চেপ্টাৰটো অৰ্থাৎ ইংলিছত কোৱা হয় কম্পনেণ্টছ অৱ ফুড ইয়াৰ ভিতৰত মানে এই চেপ্তাৰটোৰ ভিতৰত আমি পৰিপোষক অৰ্থাৎ নিউট্ৰিয়েন্স সুষম আহাৰ বেলেঞ্চ ডায়েট ভিটামিনছ মিনাৰেলছ কাৰ্বহাইড্ৰেটছ প্ৰটিন ইত্যাদি সকলোবোৰ বিষয় সামৰি ল'বলৈ চেষ্টা কৰিম এই বিষয়টো শিক্ষাৰ্থীসকলৰ লগতে আমাৰ শিক্ষক যোগ্যতা নিৰ্ণায়ক পৰীক্ষা অৰ্থাৎ চি টেট বা আছাম টেট আছাম টেটৰ যি এল পিৰ ই ভি এছ পেপাৰখন থাকে এল পিৰ যোনখন ই ভি এছ পেপাৰ থাকে তাত ইয়াৰ প্ৰশ্ন সংলগ্ন হয় ইয়াৰ উপৰিও এম ই চেকশ্যনৰ ছাইন্সৰ ছেকশ্যনটোৰ কাৰণেও এই টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে আপোনালোকে নিশ্চয় বিষয়টোৰ গুৰুত্ব উপলব্ধি কৰিব পাৰিছে ইয়াৰ উপৰিও বিভিন্ন কম্পিটিটিভ এক্সামৰ এক্সামতো ইয়াৰ প্ৰশ্ন আমি দেখিবলৈ পাওঁ গতিকে বলক আজি নতুন কথা এটা শিকোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ লেছ ষ্টাৰ্ট প্ৰথমতে আমি আহোঁ পৰিপোষক প্ৰথমতে আমি আহোঁ পৰিপোষক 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 যাক ইংলিছত নিউট্ৰিয়েঞ্চ বুলি কোৱা হয় নিউ ট্ৰি এণ্ড নিউট্ৰিয়েঞ্চ বুলি কোৱা হয় ইয়াৰ ওপৰত আমি যে খাদ্য খাওঁ সেয়া অকল আমাৰ মুখৰ জুতিৰ বাবে খাওঁনে নিশ্চয় নহয় এয়া আমি খোৱা খাদ্যসমূহত শৰীৰৰ বাবে প্ৰয়োজনীয় বিভিন্ন উপাদান থাকে যিসমূহক পৰিপোষক পৰিপোষক নিউট্ৰিয়েন্স বুলি কোৱা হয় এই পৰিপোষকসমূহে বিভিন্ন ধৰণে কাম কৰে কিছুমানে দেহক শক্তি যোগায় কিছুমানে দেহৰ বৃদ্ধি বা বৰ্ধন ঘটায় কিছুমানে দেহক শক্তি যোগায় হয়নে কিছুমানে দেহক শক্তি যোগায় কিছুমানে দেহৰ বৰ্ধন কৰে বৃদ্ধি ঘটায় বৰ্ধন বা বৃদ্ধি বৃদ্ধি ঘটাই অৰ্থাৎ এইসমূহ আমাৰ দৈনন্দিন জীৱন কাৰ্য চলাই নিয়াৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ এতিয়া প্ৰশ্ন হ'ল এই পৰিপোষক নিউট্ৰিয়েন্টছসমূহ কি কি আমাৰ খাদ্যৰ প্ৰধান পৰিপোষকসমূহ হ'ল কাৰ্বহাইড্ৰেটছ আমাৰ প্ৰধান যদি আমি পৰিপোষকসমূহৰ কথা ক'বলৈ যাওঁ তেতিয়া কি আহিব প্ৰথমে আমি আহি ক'ব পাৰিম এক নম্বৰ আমি ক'ব পাৰোঁ কাৰ্বহাইড্ৰেটছ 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 দুই নম্বৰ আমি ক'ব পাৰোঁ কাৰ্বহাইড্ৰেটছ ইংলিছত লিখিলে কাৰ্ব কাৰ্বহাইড্ৰেট দুই নম্বৰ আমি ক'ব পাৰোঁ প্ৰটিন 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 তিনি নম্বৰ আমি ক'ব পাৰোঁ স্নেহ পদাৰ্থ স্নেহ পদাৰ্থ যোনটোক ইংলিছত ফেট বুলি কোৱা হয় স্নেহ পদাৰ্থ যাক ইংলিছত ফেট বুলি কোৱা হয় তাৰপিছত তাৰপিছত আহিলে ভিটামিনছ যিটো আমাৰ ৰোগ প্ৰতিৰোধৰ কাৰণে আমাৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভিটামিন বিভিন্ন ধৰণৰ থাকে সেইসময় আমি আলোচনা কৰিম ভিটামিনছ তাৰপিছত খনিজ লৱণ খনিজ লৱণো আমাৰ দেহৰ কাৰণে অতি অতি গুৰুত্বপূৰ্ণ খনিজ লৱণ খনিজ লৱণ ইয়াৰ উপৰিও আমাৰ আহাৰত আঁহজাতীয় খাদ্য যাক আমি ফাইবাৰ বুলি কওঁ ইয়াৰ উপৰিও আহজাতীয় খাদ্যও থাকিব লাগিব আহজাতীয় আঁহজাতীয় আঁহজাতীয় খাদ্য আহজাতীয় খাদ্য যাক আমি ইংলিছত কি বুলি কওঁ ফাইবাৰ বুলি কওঁ এফ আই বি আৰ ফাইবাৰ বুলি কোৱা হয় আৰু পানী আৰু পানী ফাইবাৰ আৰু লগতে পানী থকাটো ফাইবাৰৰ লগতে পানী থকাটো অত্যন্ত অত্যন্ত গুৰুত্বপূৰ্ণ এইসমূহ আমাৰ শৰীৰৰ কাৰণে অতি প্ৰয়োজনীয় গতিকে কি খাদ্যত কি পৰিপোষক থাকে আৰু ই আমাৰ দেহক কেনেধৰণে সহায় কৰে জনাতো আমাৰ কাৰণে নিতান্তই আৱশ্যক তেতিয়াহে আমি দেহটোক নিৰোগী সুস্থ সবল কৰি ৰাখিব পাৰিম প্ৰথমে আহোঁ কাৰ্বহাইড্ৰেট প্ৰথমে আমি আহোঁ কাৰ্বহাইড্ৰেটৰ ওপৰত কাৰ্বহাইড্ৰেট কাৰ্ব হাইড্ৰেট প্ৰথমে আমি আহোঁ কাৰ্বহাইড্ৰেট আপোনালোকে ওপৰ স্ক্ৰীণত কাৰ্বহাইড্ৰেডৰ কিছুমান উৎস দেখা পাব ফটোখন আপোনালোকে ওপৰ স্কীণত কাৰ্বহাইড্ৰেডৰ কিছুমান উৎস দেখা পাব ফটোখন দিয়াৰ অৰ্থ হ'ল আমি দেখিলে বস্তুবিলাক সোনকালে মনত থাকিব আপোনালোকে গম পাইছে চাগৈ ফটোখন দেখিছে কাৰ্বহাইড্ৰেডৰ উৎসসমূহ হ'ল কাৰ্বহাইড্ৰেডৰ যদি আমি উৎসসমূহৰ কথা কওঁ তেতিয়া কি আহিব চাউল ঘেঁহু ঘেহু মাকৈ মাকৈ তাৰপাছত মিঠা আলু মিঠা আলু তাৰপিছত গম ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ আমাৰ কাৰ্বহাইড্ৰেটৰ উৎস আছে এই সময়ৰ পৰা আমি কাৰ্বহাইড্ৰেট দেহে ল'ব পাৰে এইবাৰ আমি আহোঁ স্নেহ পদাৰ্থ অৰ্থাৎ স্নেহ পদাৰ্থ অৰ্থাৎ ফেটলৈ স্নেহ পদাৰ্থ স্নেহ পদাৰ্থ যাক ইংলিছত ফেট বুলি কোৱা হয় স্নেহ পদাৰ্থৰো বিভিন্ন উৎসসমূহ ওপৰৰ স্কিনত মই দি দিম আপোনালোকে চাই ল'ব পাৰিব স্নেহ পদাৰ্থ কাৰ্বহাইড্ৰেট থকা খাদ্যসমূহ শক্তিদায়ক খাদ্য বুলি কোৱা হয় এই কাৰ্ব স্নেহ পদাৰ্থ আৰু এই কাৰ্বহাইড্ৰেট থকা এই এই দুইখিনি খাদ্য খাদ্যৰ উৎসসমূহক আমি কি বুলি কওঁ শক্তিদায়ক খাদ্য বুলি কওঁ আমি শক্তিদায়ক খাদ্য শক্তিদায়ক খাদ্য অৰ্থাৎ এইসমূহ খালে আমাৰ কি হয় দেহে শক্তি শক্তি পায় বিভিন্ন কাম কৰিবলৈ আমাৰ দেহে শক্তি পায় স্নেহ পদাৰ্থ ফেটৰ তালিকাখন আপোনালোকে দুটা আমি মই যোনখন স্ক্ৰীণত যোনখন স্নেহ পদাৰ্থৰ উৎসৰ তালিকাখন দিছোঁ আপোনালোকে তাত দুটা ভাগ দেখা পাব এটা হৈ গ'ল ক অংশত আপোনালোকৰ ক অংশত আপোনালোকে দেখিব উদ্ভিদ জাত উদ্ভিদ জাত আৰু খংশত আপোনালোকে দেখিব প্ৰাণীজাত আপোনালোকে অকণমান কনফিউজ হ'ব পাৰে ইয়াত কিন্তু মই কথাটো কৈ দিছোঁ উদ্ভিদ জাত মানে যোনখিনি খাদ্য আমি উদ্ভিদৰ পৰা পাওঁ আৰু প্ৰাণীজাত মানে হৈছে যোনখিনি খাদ্য আমি প্ৰাণীৰ্বাদ লাভ কৰোঁ এইবাৰ আমি আলোচনা কৰোঁ প্ৰটিন এইবাৰ আমি আলোচনা কৰোঁ প্ৰটিন এইবাৰ আমি আলোচনা কৰোঁ প্ৰটিন শৰীৰৰ বৃদ্ধি আৰু পুনৰ গঠনৰ বাবে প্ৰটিনৰ প্ৰয়োজন অৰ্থাৎ প্ৰটিনে শৰীৰৰ বৃদ্ধি আৰু পুনৰ গঠন কৰে সেইবাবে প্ৰটিন থকা খাদ্যবস্তুবিলাকক আমি শৰীৰ বৰ্ধক খাদ্য বুলি কওঁ শৰীৰ বৰ্ধক আমি প্ৰটিন থকা খাদ্যবস্তুবিলাকক কি বুলি কওঁ শৰীৰ বৰ্ধক খাদ্য শৰীৰ বৰ্ধক খাদ্য বুলি আমি আমি কওঁ প্ৰটিনৰ উৎসসমূহ মই আগৰখিনিৰ নিচিনাকৈ স্ক্ৰীণত দি দিম যেনে যেনে আমি ক'ব পাৰোঁ প্ৰটিন থকা খাদ্যসমূহ কি বুলি ক'ব পাৰোঁ বুট মগু ৰহৰ ইয়াৰ উপৰিও বিন মটৰ চয়াবিন চয়াবিন এইসমূহ উদ্ভিদজাত সামগ্ৰী ইয়াৰ উপৰি পানীজাত সামগ্ৰী কিছুমানৰ পৰা আমি প্ৰটিনৰ প্ৰটিন প্ৰটিন পাব পাৰোঁ সেইসমূহ যদি আমি ক'বলৈ যাওঁ তেতিয়া আমাৰ কি আহিব মাছ মাছ আহিব এক নম্বৰ আহিব মাছ আহিব তাৰপিছত মাংস মাছ মাংস তাৰপিছত তিনি নম্বৰ আহিব কণীৰ বগা অংশটো এই ঘাইট বুলি যোনটো কোৱা হয় কণীৰ বগা অংশখিনি তাৰপিছত গাখীৰ আহিব চাৰি নম্বৰ গাখীৰ ইত্যাদি বিভিন্ন সামগ্ৰীৰ পৰা আমাৰ শৰীৰে প্ৰটিন লাভ কৰিব পাৰে এতিয়া আমি আহোঁ ভিটামিন বিভিন্ন ৰোগৰ পৰা শৰীৰক ৰক্ষা কৰিবলৈ ভিটামিনৰ প্ৰয়োজন ইয়াৰ উপৰি ভিটামিনে আমাৰ চকু হাড় দাঁত ইত্যাদি সুস্থ কৰি ৰখাত সহায় কৰে ভিটামিনসমূহ বিভিন্ন ধৰণৰ আৰু ইয়াত বিভিন্ন ধৰণৰ নামেৰে জনা যায় আমি বহুতে জানো ভিটামিন বিভিন্ন নামেৰে জনা যায় ধৰক ভিটামিন এ ভিটামিন এ ভিটামিন চি ভিটামিন চি ভিটামিন ডি ভিটামিন কে ভিটামিন কে ভিটামিন বি কমপ্লেক্স ইত্যাদি বিভিন্ন নামেৰে ভিটা ভিটামিনসমূহ জনা যায় ভিটামিনৰ অভাৱৰ বাবে শৰীৰত বিভিন্ন ধৰণৰ ৰোগে দেখা দিব পাৰে সেইসমূহক অভাৱজনিত ৰোগ বুলি কোৱা হয় অভাৱজনিত ৰোগ অভাৱজনিত ৰোগ ভিটামিনৰ অভাৱৰ বাবে শৰীৰত যিসমূহ ৰোগে দেখা দিয়ে সেইসমূহকে অভাৱজনিত ৰোগ বা ডেফিচিয়েঞ্চি ডিজিজ বুলি কোৱা হয় ভিটামিনৰ অভাৱৰ বাবে শৰীৰত দেখা পোৱা ৰোগসমূহকে অভাৱজনিত ৰোগ বা ডেফিচিয়েঞ্চি ডিজিজ বুলি কোৱা হয় ইয়াৰ চিমটমছ বা লক্ষণ আৰু ৰোগৰ নাম ইত্যাদি বিষয়ে আমি পিছৰ অধ্যায়ত আলোচনা কৰিম আজি আমি অকল ভিটামিনৰ উৎসসমূহৰ বিষয়ে আলোচনা কৰিম স্কীণত ওপৰৰ স্কীণত আপোনালোকৰ ভিটামিনৰ উৎসসমূহ বিভিন্ন ভিটামিনৰ উৎসসমূহ অৰ্থাৎ ধৰক ভিটামিন এৰ উৎস ভিটামিন চিৰ উৎস ভিটামিন ডি ভিটামিন কে ভিটামিন বি ইত্যাদি বিভিন্ন ভিটামিনৰ উৎসসমূহ ওপৰৰ স্কীনত দি দিয়া হৈছে আপোনালোকে সেইসমূহ চাই ল'ব পাৰিব এতিয়া আমি আহোঁ সুষম আহাৰ বেলেঞ্চড ডায়েট বৃদ্ধি আৰু সুস্বাস্থ্যৰ বাবে আমাৰ শৰীৰক সকলো পৰিপোষক যিসমূহ পৰিসম পৰিপোষক আমি ইতিমধ্যে আলোচনা কৰিলোঁ কাৰ্বহাইড্ৰেট প্ৰটিন ভিটামিন এইসমূহ যোনসমূহ আলোচনা কৰিলোঁ সেই পৰিপোষকসমূহ সঠিক পৰিমাণে থকাৰ অতি প্ৰয়োজনীয় এই পৰিপোষক এটা পৰিপোষক ইয়াৰে এটা পৰিপোষক অতি বেছি আৰু অন্য এটা অতি কম থাকিব নালাগে সেইসমূহ এটা নিৰ্দিষ্ট অনুপাতত থাকিব লাগে আহাৰত যথেষ্ট পৰিমাণে আহ অৰ্থাৎ ফাইবাৰ আৰু পানীও থাকিব লাগে এনেধৰণৰ আহাৰকে সুষম আহাৰ বা বেলেঞ্চ ডায়েট বুলি কোৱা হয় আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ গতিকে সকলোকে অনুৰোধ কৰিছোঁ যাতে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু লগতে বিভিন্ন ধৰণৰ পৰামৰ্শৰ বাবে আপোনালোকে কমেণ্ট ছেকশ্যনৰ জৰিয়তে মোক জনাব পাৰে ছেকেণ্ড পাৰ্টত এই ভিডিঅ'টো ছেকেণ্ড পাৰ্টত মই ইতিমধ্যে কৈ আহিলোঁ যে ডেফিচিয়েঞ্চি ডিজিজ অৰ্থাৎ অভাৱজনিত ৰোগ ৰোগ আৰু কি কি ভিটামিনৰ অভাৱৰ বাবে কি ধৰণৰ ৰোগৰ সৃষ্টি হ'ব পাৰে সেইসমূহৰ বিষয়ে অলপ বহলাই আলোচনা কৰিম কাৰণ সেই টপিকটো অকণমান অকণমান বিস্তৃতভাৱে আলোচনা কৰাৰ দৰকাৰ এই এই ভিডিঅ'টোতে সেই টপিকটো সোমোৱাই দিলে ভিডিঅ'টো অত্যন্ত দীঘলীয়া হৈ পৰিব কাৰণ এই ডিফিচিয়েঞ্চি ডিজিজৰ ওপৰত বিভিন্ন ধৰণৰ পৰীক্ষাত বিভিন্ন ধৰণৰ প্ৰশ্ন অহা দেখিবলৈ পোৱা যায় গতিকে সেই ডিফিচিয়েঞ্চি ডিজিজৰ ওপৰত অলপ বিস্তৃতভাৱে আলোচনা কৰি ছেকেণ্ড পাৰ্টত ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ সামৰিছোঁ নমস্কাৰ